পরেশ বৰুৱাক আলোচনালৈ আনিবলৈ তৎপর হৈছিল ৰেৱতী ফুকন। প্ৰথমবাৰৰ বাবে চৰকাৰী পক্ষৰ স্বীকাৰোক্তি। সেইটো কিছু হয় আচলতে তেওঁ আলোচনাটো আগবঢ়োৱাৰ কাৰণে তেওঁ চেষ্টা কৰিছিলে, সেইটো আমি গম পাইছোঁ। আগৰ ক্ষেত্ৰতো তেওঁৰ হেৰি আছিলে, শেহতীয়াকে কিছু ষ্টেপ তেওঁ লৈছিলে আচলতে, গতিকে সেই কিছুমান কথা মই জানো। এয়া অসম আৰক্ষীৰ বিশেষ শাখাৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান পল্লৱ ভট্টাচাৰ্য। বিশেষ শাখাৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধানে প্ৰথমবাৰৰ বাবে সদৰি কৰিলে পৰেশ বৰুৱাক লৈ তৎপৰতা গ্ৰহণ কৰিছিল ৰেৱতী ফুকনে। নিখোজ ফুকনৰ পৰিয়াল আৰু পৰেশ বৰুৱাই ইতিমধ্যে এই কথা সদৰি কৰিছিল, কিন্তু চৰকাৰী পক্ষৰ পৰা সদৰি কৰা নাছিল পৰেশ বৰুৱাৰে চৰকাৰৰ আলোচনাৰ ক্ষেত্ৰত ৰেৱতী ফুকনে কি তৎপৰতা গ্ৰহণ কৰিছিল। প্ৰথমবাৰৰ বাবে বিশেষ শাখাৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান পল্লৱ ভট্টাচাৰ্যই স্বীকাৰ কৰিলে ৰেৱতী ফুকনে লোৱা উদ্যোগৰ কথা, কিন্তু কি পৰ্যায়ত আছিল উদ্যোগ কি জানে পল্লৱ ভট্টাচাৰ্যই? কিছুমান কথা ক'ব নোৱাৰোঁ, কাৰণ কিছুমান ডিছকাশ্যন হয় যিটো ডিছকাশ্যনত মই প্ৰিভি নহয়, তাৰমানে মই প্ৰেজেণ্ট নাথাকোঁ, গতিকে তেওঁলোকে কি হেৰিত কিছু কথা পাতিছে হয় তেনেকুৱা ধৰণৰ কিছু কথা থাকে, গতিকে এই কথাটো আমি এতিয়া মই সম্পূৰ্ণৰূপে ক'ব নোৱাৰিম। সকলো কথা ক'ব নোৱাৰি, এয়া বিশেষ শাখাৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধানৰ ভাষ্য। অৱশ্যে নিখোজ ৰেৱতী ফুকনক লৈ আৰক্ষীৰ তদন্ত অব্যাহত আছে। এটা বোকা ছটিওৱা ৰাজনীতিৰ নিচিনা হৈছে, কোনোবা এটা সংগঠনে কোনোবা এটা সংগঠনক দায়িত্ব দিছে, আকৌ সেইটো সংগঠনে এইটো কথা দিছে, কিন্তু এইবিলাকৰ পৰা আমাৰ বিশেষ একো লাভ নহ'ব। আমি একচুৱেলি প্ৰপাৰ ইনভেষ্টিগেশ্যন কৰি এটা ৰাইট ডিৰেকশ্যনত যাবলৈ চেষ্টা কৰিছে। ইপিনে আজি 13 দিনৰ পিছতো কোনো সুংসূত্ৰ নাপায় ধৈৰ্যৰ সীমা পাৰ কৰিছে ফুকনৰ পৰিয়ালে। আজি ধৰি আপোনাৰ 17 দিন হৈ গৈছে, এতিয়ালৈকে 17 দিনৰ পৰা তেখেতসকলে ইনভেষ্টিগেশ্যনে কৰি আছে। চৰকাৰ ফালৰ পৰা আমি একো ধৰণৰ সহায় বা সেইধৰণৰ একো মানে আমাক কৰা নাই এতিয়ালৈকে। কলৈ গ'ল ৰেৱতী ফুকন? অসহায় পৰিয়াল, যদি অপহৰণ কৰা হৈছে তেন্তে কোনে কৰিছে, কিয় কৰিছে, এইবোৰ প্ৰশ্নই বাৰে বাৰে জুমুৰি দি ধৰিছে এইটো অসহায় পৰিয়ালক। কেমেৰা পাৰ্চন নিত্য ডেকাৰ সৈতে বিজু কুমাৰ ডেকা, নিউজ 18, অসম, নৰ্থ ইষ্ট।